হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল আজি বহুত দিনৰ পিছত এনেকৈ ব্লগ বনাইছোঁ বহুত দিন হৈ গ'ল প্ৰায় চাগে তিনি সপ্তাহমান মই ব্লগ তেনেকৈ কৰাই নাই মাজতে সেয়া গুৱাহাটী গৈছিলোঁ আৰু গুৱাহাটীৰ পৰা ছাডেনলি তেনেকৈ শ্বিলং যোৱা হ'ল সেইটো ব্লগৰ পিছত তেনেকৈ ব্লগ বনোৱা হোৱাই নাই আৰু বহুত দিন সেইকাৰণে ভাবিলোঁ নাই আজি বনাওঁচোন বাৰু কি হয় চাওঁ কিমানখিনি বনাব পাৰোঁ কিন্তু কেইটা বাজিছে গম পায় এতিয়া এতিয়া বাজিছে সাতটা পোন্ধৰ মানে আন্ধাৰে হ'ল আৰু তো আজি ভাবিলোঁ সেয়া ব্লগটো বনাওঁ কাৰণ আজি মানে এনেই মন গ'ল আৰু বনাবৰ কাৰণে নাই এনেকৈ থাকিলেতো নহ'ব ন সদায় তো সেইকাৰণে বনালোঁ এতিয়া এতিয়া সাতটা পোন্ধৰ হৈছে আমি অকণমান আগত চাহ তাহ খাই মেলি উঠিলোঁ বাৰু আৰু ঘৰত মোৰ ঘৰত আছেহি ভণ্টি ভণ্টি মানে এটা কামত আহিছে তাই কাম মানে সেইটো পাছত ক'ম পাব আৰু পাছত ক'ম বাৰু কিছুমান কামৰ কাৰণে আহিছে তাইৰ সেইটো কাৰণে আৰু অভিও ডিউটি চলি আছে কিন্তু এতিয়া ঘৰতে আছে বাৰু ঘৰৰ পৰা অহা যোৱা কৰি আছে এইকেইদিন তো আমি ধুনীয়াকৈ চাহ তাহ খাই মেলি উঠিলোঁ আৰু ভাবিলোঁ সেয়া ব্লগটো কৰোঁ তো এতিয়াৰ পৰা দেখাই থাকিম কি কি হয় কি কি নাই আৰু এতিয়া মই বনাবলৈ গৈ আছোঁ ডিনাৰ আজি মানে অকণমান সোনকালে বনাওঁ বুলি ভাবিছোঁ সাতটা পোন্ধৰ কাৰণ আজি আছে আমাৰ ঘৰত হাঁহৰ মাংস হাঁহৰ মাংস আনিছে অভিয়ে এইফালে গ্লাছত চব মই ওলাই আছোঁ মোৰ বেক চাইডটো এটা ধুনীয়া স্পেচিয়েল দিন আজি বহুত ভাল খবৰ সেইটো কাৰণে আনিছে আৰু ইমানকৈ আমাৰ বাৰু মাছ মাংস বহুত আমি কমেই খাওঁ তাতে হাঁহৰ মাংস ভালেই লাগে আমাৰ খাই পিনি আৰু স্পেচিয়েলি ফেভৰেট আমাৰ ভণ্টীৰ ত' সেয়া আপোনালোকক দেখাম এতিয়া এতিয়া এয়া মই ওলাই আহিলোঁ ৰুমৰ পৰা তাৰপিছত ইহঁতে খেলি আছে এতিয়া য়োনো কাৰ্ড আৰু মোকো খেলিবলৈ কৈ আছে কিন্তু মই খেলা নাই আৰু মোৰ এইখিনিতে মই দুখ পালোঁ মানে মই আৰু সেয়া এতিয়া মই দেখাম ইহঁতে ইয়নো কাৰ্ড খেলি আছে মোকো খেলিবলৈ কৈ আছে কিন্তু মই এতিয়া নেখেলোঁ বাৰু মই এতিয়া বনাম খানা হয় ন আৰু সেইফালে লক্ষীয়ে মোক অকণমান হেল্প কৰি আছে কিটচেনত বাকী মই বনাম তাই পিঁয়াজ চিয়াঁজ কাটি মেলি আছে নাই হৈ গ'ল আৰু তাইক অকল মই আলুটো কাটিব দিছিলোঁ

চ' এতিয়া মই আহি গ'লো কিটচেন এতিয়া বনাম মই আজিৰ ডিনাৰ আজিৰ মই দেখাই দিছোঁ সেয়া হৈ গ'ল হাঁহৰ মাংস আৰু সেয়া লখীয়ে কাটি দিলে পূৰা আলু ধুনীয়াকৈ কাটি মেলি থৈছে পানী ধুইছে আৰু আদা নহৰু পূৰা পেষ্ট কৰি থৈ দিছে তাৰপিছত এইফালে জলকীয়াও কটা মেলা আছে আৰু পিঁয়াজে চব কাটিলে আৰু এতিয়া মই কাটিম এইটো মস্ত এটা কোমোৰা এইটো হৈছে জহা কোমোৰা আজি আনিছে অহ কালি আনিছিলে ডিউটিৰ পৰা আহোঁতে আৰু এটা স্পেচিয়েল বস্তু দেখাওঁ আপোনালোকৰ হা এইটো চব গুণে গুণে কঁঠালৰ গুটি খাই ভাল পায় কওক ডালেতি বা পিটিকা কৰি বা চাটনি বনাই কোনে কোনে খাই ভাল পায় কমেণ্টত জনাব আৰু এতিয়া যিহেতু কঁঠালৰ ছিজন তো আপোনালোকে কঁঠালো খাই চাগে বহুত ভাল পায় মই বাৰু কঁঠাল তেনেকৈ ইমান ভাল নাপাওঁ কিন্তু কেঁচা কঁঠালটো অকণমান এটা দুটামান খাব পাৰোঁ আৰু তো এয়া গুটি পূৰা মানে হেৰি কৰি থৈ দিছোঁ কঁঠাল মানে এতিয়ালৈকে তিনিটামান আনিলে গুটি এটা কঁঠালৰ গুটি মানে ইমানখিনি উলিয়ালোঁ হা আৰু দুটা কঁঠাল আছে সেইকেইটাও এনেকৈ কৰি আছে সেইকেইটাও কাইলৈ মানে উলিয়াম ত' সেয়াই আৰু মোৰ ওচৰত এতিয়া আচলতে কি গম পায়নে হাঁহৰ মাংস বনামহে মই কৈছোঁ নহয় বেছিকৈ আমি হাঁহৰ মাংস তেনেকৈ খুৱাই নহয় যদিও ভাল লাগে বাৰু খাই ঘৰলৈ গ'লেহে খোৱা হয় একেবাৰে আমি টি অফ চলেহে তেতিয়াহে খোৱা হয় আৰু ইয়াত বেছিকৈ আমি খোৱাই নহয় কাৰণ মোৰ ইয়াতে আচলতে মেইনলি গোটা মছলা নাই হাঁহৰ মাংসৰ কাৰণে আপোনালোকে চাগে গম পায় ন গোটা মছলা দিলে বেছি ভাল লাগে আচলতে খাই পিনি কোনটো অকণমান নাপ কৰি ল'লোঁ তো সেই গোটা মছলা মোৰ ওচৰত মই এতিয়া মোৰ ওচৰত যিটো মছলা আছে মানে একদম সেইয়া কিনিবলৈ যোনটো পায় যেনেকৈ কাশ্মীৰ ৰেড চিলি হৈ গ'ল ধনিয়া পাউদাৰ হৈ গ'ল পাউদাৰ টাইপৰ সেইবিলাক মছলা আছে মোৰ মাজত সেইখিনি দিয়ে মই বনাম এতিয়া ফাৰ্ষ্টতে মই কাটি লওঁ এইটো কোমোৰাটো আজি ভাবিছোঁ অকণমান বনাম ড্ৰাই ফ্ৰাই কৰিম ড্ৰাই ফ্ৰাই কৰিম আৰু এটা বনাম অকণমান হেৰি গ্ৰেভি টাইপৰ ত' কি হয় চাওঁ নাজানো আৰু ইমানো মই ভাল নহয় বাৰু দেই হাঁহৰ মাংস বনোৱাত কিন্তু ট্ৰাই কৰিম আৰু যাতে ভাল হয় খাবলৈ কাৰণে আপোনালোককো দেখাই যাম অকণমান অকণমান দেখাম মই ৰেচিপি নিদিওঁ বাৰু আপোনালোকক তো ঠিক আছে চাই থাকক তেনেহ'লে মেনেট কৰি ল'লোঁ অকণমান কিবা কিবি দি পিনি সেইখিনি আপোনালোকক ক'লোঁৱেই অলৰেডি চ' এইখিনি হৈ গ'ল এনেকৈ থাকক এইখিনি আৰু মই এতিয়ালৈকে কেৰাহীটো গৰম কৰোঁ কাৰণ ড্ৰাই ফ্ৰাই কাৰণে মই এতিয়া হেৰি কৰি লওঁ লাইটাৰটো বা ক'ত আছে গেছৰ পাই গ'লো ইয়াতে থাকে বাৰু সদায় গেছ অন কৰি দলোঁ এতিয়া ইয়াতে মই বনাম ফাৰ্ষ্টতে ড্ৰাই ফ্ৰাই আৰু একেবাৰে ড্ৰাই ফ্ৰাইটো বনাই লওঁ তাৰপিছত লগাই আছোখিনি হৈছে অকণমান গ্ৰেভি মানে কাৰী টাইপৰ তেনেকুৱাকৈ বনাম আৰু লগত আছে আমাৰ এইয়া আলু জাতিলাও গোটেইখিনি ৰেডি হৈ আছে এইখিনি মই অকণমান ড্ৰাই ফ্ৰাই বনাই আছোঁ ত' হাই গাইজ ভাত পানী বনালোঁ মানে ভাতটোহে পাতিবলৈ আছে বাকী চব্জি গোটেইখিনি হৈ গ'ল এতিয়ালৈ চুলিখিনি এনেকৈ কৰি পিনি শুই আছোঁ ইমান গৰম কিটচেনৰ পৰা আহিছোঁ যে আৰু অলপ আগতে মোৰ কি হৈ গ'ল মানে কৈছোঁ নহয় তেলখিনি দিলোঁ কেৰাহীত আচলতে মাংসৰ পৰা বহুত তেল লাগিছিলে অকণমান মই এক্সট্ৰা কৰিলোঁ তাৰপিছত এইফালে ইয়াক গুচি আহিছে দৰ্জাখন খুলি তাৰপিছতে কি হ'ল অকণমান পানী পৰিলে তেলত তেলখিনি গৰম হওঁতে মই পিঁয়াজখিনিও দিলোঁ অঁ পিঁয়াজ দিলোঁ নহৰু চহৰু এইবোৰ দিলোঁ জলকীয়াও দিলোঁ তাৰপিছত হেতাখনৰ পৰা নহ'লে মোৰ হাতৰ পৰা চাগৈ পানী অকণমান পৰিলে তেলত ইমানেই বেয়াকৈ মানে তেলটো মোৰ চকুত আহি পৰিলে কৈছোঁ নহয় চকুৰ একদম কৰ্ণাৰ মানে চকুৰ ভিতৰত পৰিলে অকণমান ভিতৰত পৰিলে মই মানে থাকিব পৰা অৱস্থা নাই মানে কেনেকুৱা অৱস্থাত আছোঁ নহয় তেতিয়া মই লগে লগে আহি মানে বেচিনত পূৰা পানীৰে ৱাছ কৰিলোঁ পূৰা আইচ চাইচ লগাইছোঁ কৰ্ণাৰত চকু মেলিব পৰা নাই কাৰণ তেলত মই জলকীয়াখিনি দি দিলোঁ যে সেইটো কাৰণে সেইকাৰণে জ্বলা পূৰা মানে হেৰি হৈছে অৱস্থা তেনেকুৱা হৈছে আৰু তো তাৰপিছত আইচটো অকণমান যেনে তেনে লগোৱাৰ পিছত পূৰা পানীৰে ঠাণ্ডা পানীৰে ধুই দিছোঁ তাৰপিছত অকণমান ভাল পালে পাইছোঁ কিন্তু মানে চকুটো অকণমান কিবা গৰম গৰম এইটো চকু হৈ আছে সেনেকুৱা হৈ আছিলে তো একো নাই এতিয়া বাৰু চব ঠিক হৈ গ'ল অকণমান পাছত আৰু মই সেয়া মানে তেনেকৈয়ে সেইকাৰণে ভাল চবজি তব্জি বনাবলৈ যে ভয়ে লাগে আৰু মানে এনেকৈ গৰম তেলত ডাইৰেক্ট মানে কিবা এটা দি দিবলৈ ভাজি বা এনেকৈ চব্জিখিনি ঢাল দিবলৈ পিঁয়াজখিনি দিবলৈ মই অকণমান মানে আঁতৰৰ পৰাই কৰোঁ সেইকাৰণে কামবিলাক কিছুমানে হয়তো মোক দেখি পিনি কয় আৰু যে ভাত চব চব্জি বনালে আৰু এনেকৈ কোনোবা বনাই নাই ইমান আঁতৰি আঁতৰে দূৰৰ পৰা কিন্তু সেইটো বস্তুৰ পৰা যে মোৰ ভয় লাগে সেইটো কাৰণে মই অলপ দূৰৰ পৰাই কৰোঁ আৰু বাকী যোনে যি ভাবে সেইটো বেলেগ কথা আৰু নিজৰ প্ৰটেকশ্যনটো নিজে ল'বই লাগিব ন তো সেইটোৱে কথা এতিয়া মই এনেই অকণমান ৰেষ্ট চেষ্ট লৈ আছোঁ আৰু সময় নটা পোন্ধৰ হৈ গৈছে আৰু চাই লওঁ নাইন থাৰ্টিমানত এনেকুৱা মানত ভাতটো পাতিম আৰু যিহেতু আমাৰ সদায় ভাতটো খোৱা প্ৰায় দহটামান বাজেগেই আৰু আমি যিহেতু সাতটামান বজাত চাহ তাহ খাই উঠিছোঁ তাৰপিছত আকৌ সেই হাঁহৰ মাংস ড্ৰাই বনাইছিলোঁ যে সেইখিনিও আপোনালোকক দেখুৱাই নহ'ল আৰু এইফালে চাওক অবিৰ পৰা গেম খেলি আছে এইয়া সিপৰাই গেম খেলি আছে মোৰ এইখিনি কাপোৰ অকণমান জাপি থোৱা আছে এইখিনিও খৰাব লাগিব তো সেয়াই টিভিটো অথনি চাই আছিলোঁ চ' ভাবিলোঁ আপোনালোকক কথাটো কওঁ বুলি তো সেইটোৱে আৰু তেতিয়া ভাত চাত বনাওঁ অথনি ড্ৰাই ফ্ৰাই যে বনাইছিলোঁ মাংসৰ সেইখিনিও আমি খালোঁ খাই মেলিও আজৰি এতিয়া কাৰীটো বনাই মেলি হৈ গ'ল এতিয়া একেবাৰে আৰু ভাত খোৱাৰ টাইমত আপোনালোকক লগ পাই আছে এই এফালে অকল গুচি শুই আছে ক'ত যে শুই আছে নহয় কেনেকৈ সি মানে গৰমত আচলতে থাকিব নোৱাৰিছে বাহিৰত এইটো ৰুমত এ চিটোৰ কাৰণে ঠাণ্ডা হৈ থাকে আৰু সেইটো কাৰণে ইয়াতে থাকে এতিয়া তাকো ভাত পানী দিয়া নাই বাৰু সিও গধূলি টাইমত খাইছেহে কেইটা সেইকাৰণে দিয়া নাই গৈছি গুচি ই একদম মস্ত গৰম পাইছে আৰু একদম পূৰা শুই আছে এতিয়া এইটো ৰুমত এইটো ৰুমত আহিলে ঠাণ্ডা হয় মই দৰখন মাৰি মাৰি থওঁ সি আকৌ মায়ে মা এনেকৈ খুলি খুলি কৈছিলোঁ যে এইফালে অভিয়ে পূৰা গেম খেলি আছে অকল ফুটবলত ফিফা খেলি থাকে আৰু এতিয়া ময়ো নতুনকৈ খেলিবলৈ লৈছোঁ কি গম পাই এনেই ক্ৰিকেট ৱৰ্ল্ড কাপ হৈ গৈছে ইণ্ডিয়া যেতিয়াৰ পৰা জিকিছে আৰু ইয়াৰ গাতো বহুত লাগিলে মানে কৈছোঁ নহয় তেতিয়াৰ পৰা মানে ক্ৰিকেট মানে গেমটো ইনষ্টল কৰি লৈছে গেম এটা সেইটো খেলি আছে আৰু ময়ো মাজে মাজে খেলোঁ বাৰু নেখেলা নহয় ভাল লাগিছে মোৰো খেলি পিনি মই পিছে ক্ৰিকেট ইমান বুজি নাপাওঁ দেই সেয়া মানে হেৰি কি বুলি কয় বলিং বা হেৰি যেতিয়া বলটো মাৰো মাৰোঁ ন তেতিয়া সেইখিনি ভাল লাগে আৰু ছিক্স ফ'ৰ এইখিনি মানে কাউণ্ট কৰি থাকিবলৈ ভাল লাগে বাকী ইমান বুজি নাপাওঁ বাৰু মই খেলি থাকিলে চাগে বুজি পাম আৰু লাহে ধীৰে মই সেইকাৰণে ৱৰ্ল্ড কাপ তেনেকৈ চোৱাই নাই বাৰু দেই মই বুজি নাপাওঁ ন সেইটো কাৰণে যোনটো বস্তু বুজিয়ে নাপাওঁ সেইটো আকৌ মই চাই পিনি কি কৰিম নহয় জানো মই এটা লাইট অফ অফ কৰি থৈছোঁ যে সেইটো কাৰণে চাগে ৰুমটো অকণমান আন্ধাৰ আন্ধাৰ লাগিছে বাকী সেয়াই আৰু আজি তেনেকৈ আৰু আজি মানে মই হেৰি জিমো নগ'লোৱেই কাৰণ বৰষুণ ইমানেই বেছি জুইছে গধূলি টাইমত বৰষুণ আহিছে নহয় ঘৰত আছোঁ তেতিয়া মই আৰু লক্ষী ভণ্টি আৰু অভিটো নাছিলেই অভি যিহেতু আজি ডিউটি চলি আছে বুলি কৈছোঁ নহয় ডিউটি আজি তাৰমানে অফিচৰ কিছুমান কাম আছিলে সেইবোৰ কামৰ কাৰণে গৈছিলে যে বাহিৰত তো পাঁচটামান বজালৈকে কোনো অহাই নাই মানে ঘৰলৈ ভণ্টিও নাছিলে অভিও নাছিলে তো মই আৰু লক্ষী আছিলোঁ ইমান বেছি বৰষুণ বতাহ বৰষুণ ইমান পটককৈ আহি গ'ল নহয় দিনত আকৌ ইমান ৰ'দ দিছিলে ত' সেয়াই আৰু এতিয়া মানে এনেই আছোঁ তাকে একেবাৰে ডিনাৰ টাইমত আপোনালোকক আৰু লগ পাম অকণমান আপডেট চাপডেটবিলাক দিলোঁ আমাৰ কেনেকুৱা কি চলি আছে লাইফটো লাইফত মানে একো তেনেকুৱা ইমান ইণ্টাৰেষ্টিং একো হোৱা নাই এতিয়াতো আছোঁ আৰু ঘৰৰ মানে ডিনাৰ হাঁহৰ মাংস বনালোঁ খাই আছোঁ মানে মই ভিডিঅ'টো কৰিবলৈ পাহৰি গৈছিলোঁ তাৰপিছত অবি মোক মনত পেলাই দিছে এতিয়া খাই অলমষ্ট হৈছেগৈ এতিয়া কোমোৰাৰ লগত আৰু আজিলৈ ইমানেই আছিলে আকৌ কাইলে লগ পাম পুনৰ কণ্টিনিউ কৰিম বাই বাই এয়া এতিয়া ভাত পানী খাই উঠিলোঁ এঘাৰটা বাজিবলৈ হ'ল মই মুখখন ধুলোঁ আজি ভাবিছোঁ বহুত দিনৰ মূৰত অকণমান স্কিন কেয়াৰ কৰোঁ বহুত দিন হ'ল স্কিন কেয়াৰ কৰাই নাই আৰু মোৰ দেখিছেনে থ্ৰেডিং চেডিং কৰা হোৱা নাই মানে বহুত দিন হ'ল এহমাহ হৈ গ'ল দেই আৰু কি বুলি কয় ভাবিছোঁ অকণমান স্কিন কেয়াৰ কৰোঁ মানে কি আৰু ফেচ ৱাছ কৰিলোঁ মুখখন ধুলোঁ মোৰ ওচৰত আছে দুটা চিৰাম এইটো মই বেক কেমেৰাত দি দেখাই আছোঁ মোৰ ওচৰত আছে দুটা চিৰাম এটা হৈছে গুড ভাইভছৰ এইটো ৰ'ব ফ'কাছে হোৱা নাই নহয় ভালকৈ স্কিন গো ফেচ চিৰাম ভাইটামিন চি এণ্ড বি থ্ৰী আৰু এটা আছে পিলগ্ৰামৰ এইটো কি হয় এইটোৱে ভাইটামিন চি চিৰাম হয় ব্ৰাইটনিং ব্ৰাইটনিং চিৰাম অ'কে তো এই দুটা আছে মই ইউজ কৰোঁ মাজে মাজে কিন্তু বহুত দিন হ'ল ইউজেই কৰা নাই ভাবিছোঁ এতিয়া কোনটো ইউজ কৰোঁ এই দুটাই মই মানে ইউজ কৰি থাকোঁ মাজে সময় এইটো হৈছে মোৰ লিপ বাম যোনটো মই থাইলেণ্ডৰ পৰা আনিছিলোঁ বহুত ভাল হয় দেই এইটো অকণমান ভাগিলেই মানে টিন টাইপৰ হয় আৰু ইয়াত দেখিছেনে অকণমান কালাৰটো ওলাই আছে পিংক কালাৰৰ তো এইটো মই এতিয়াতো মই বহুত দিন হ'ল তেতিয়াৰ পৰা শেষেই হোৱা নাই এইটো এটা আৰু এটা আছে বাৰু লিপ বাম্প সেইটো থাইলেণ্ডৰ পৰা আনিছিলোঁ বহুত ভাল হয় ইউজ কৰিবৰ কাৰণে মই এইকেইটা ইউজ কৰি আছোঁ আৰু এইটো হৈছে অ' টু অ'টো মানে এইটো ক'ৰ আছিলে বাৰু মই ভাবি পোৱা নাই কোনোবা এখন হোটেলত মে বি এইখন পাইছিলোঁ হা এইটো মানে কলকাতাৰ আমি যোনখন হোটেলত আছিলোঁ থাইলেণ্ডৰ আগত হয়তো তাৰ পৰা দিছিলে নেকি মানে তাতে দিছিলে সেইটো এইখন মানে হেৰি ফনি হয় দুখন সোমাই আছে ইয়াতে এই ভিতৰত এখন আছে আৰু এইখন ফণীখন ভাল হয় মানে ইউজ কৰিব পৰা হয় ভাল ভাল কোৱালিটিৰ আৰু মানে বেছি আমি মানে ফনী আব নোৱাৰোঁ তেনেকুৱা টাইপৰ নহয় আমিও ইউজ কৰিব পাৰোঁ মানে পাৱাৰ চাৰ্জত নিব পাৰি আৰু তেনেকুৱা হয় ফণীখন মই মানে চিৰিমকেইটা উলিয়াওঁতে আচলতে ফণীখন বিচাৰি পালোঁ আৰু বাকী সেয়া এতিয়া ভাবিছোঁ সেয়া মই কি লগাওঁ চিৰাম হয়তো চাগে পিলগ্ৰিঙৰ এইটোকে লগাওঁ আজি এইটো লগাওঁ আৰু মোৰ ওচৰত টলাৰো শেষ হৈ থাকিলে মই কৈছোঁ নহয় বহুত দিন তেনেকৈ স্কিন কেয়াৰ কৰা হোৱা নাই ৰাতি নাইট ক্ৰীম মই যোনটো লগাইছিলোঁ চেটাফেলৰ সেইটো তেনেকেই আছে বহুত দিনৰ পৰা প্ৰায় একমাহমান হ'ল মই নিজৰ স্কিন কেয়াৰ কৰা হোৱাই নাই চেটাফেলৰ সেইটো ক'ত বা আছে মই মানে বস্তুবিলাক ক'ত ক'ত মানে জাৰ্ণি কৰি থাকিলে আচলতে পাৰ্চবিলাক পাউচবিলাক সেইবোৰ বহুত চেঞ্জ হৈ যায় ন ইটোৰ বস্তু সিটোত নিবলগীয়া হয় সেইটো কাৰণে আৰু সেয়াই সেইটো কাৰণে আৰু গম পাই থাইলেণ্ডৰ পৰা অহাৰ পাছৰ পৰা অকণমান ইফালে সিফালে জাৰ্ণি কৰি থকা হৈছে সেইটো কাৰণে আৰু বাকী এতিয়াৰ পৰা আকৌ ভালকৈ স্কিনৰ কেয়াৰ চেয়াৰ ল'ম বুলি ভাবিছোঁ কিন্তু ইমান বেছি ৰ'দ হয় ন মাজে সময়ে এতিয়া যিহেতু ছামাৰ হয় তো নিজৰ স্কিনৰ নিজেই কেয়াৰ ল'বই লাগিব ভালকৈ আৰু বাকীহে মই বাৰু বেছি ছানস্ক্ৰীণো নলগাওঁ এতিয়াৰ পৰা হেবিট বনাব লাগিব যাতে ছানস্ক্ৰীণো যাতে লগাওঁ এটা ছানস্ক্ৰীণ ভাল এটা অৰ্ডাৰ কৰিম মোৰ ওচৰত এতিয়া ছানস্ক্ৰীণৰ এইটোহে আছে লেকমিৰ এইটো ছানস্ক্ৰীণহে আছে মোৰ ওচৰত আৰু মই থাইলেণ্ডত যোনটো লগাইছিলোঁ নহয় ছানস্ক্ৰীণ সেইটো বহুত ভাল হয় যদি মোৰ ওচৰত এতিয়া থাকে মই বাৰু দেখাম দেই ইণ্ডিয়ান ষ্ট'ৰত সেইটো ইয়াতে পাবনে নাপায় কি আছিলে জানো কোম্পেনীটো মই পাহৰিও গৈছোঁ ছ' সেয়াই মই এতিয়া চিন কেয়াৰ কৰি মেলি লওঁ তেনেহ'লে চ' এইটো লৈছোঁ এতিয়া চিৰামটো লগাই লওঁ চুলিখিনি বান্ধি মেলি আজি চুলিখিনি মই ৱাছ কৰিছিলোঁ যে চুলিখিনি বৰ বেলেগ ধৰণৰ এটা ৰূপ হৈ আছে আৰু এতিয়া কিয় নিজৰ স্কিনখন শোৱাৰ আগত ভালকৈ ধুই মেলি স্কিনৰ কেয়াৰ ল'ব হয় নাই তুমি ল'বা সঁচাকৈ ল'ব লাগে সদায় যে মাজে মাজে ষ্টিক হৈ যায় এইটো হৈ গ'ল চিৰাম এতিয়া মই লগাম নাইট ক্ৰীম মই এতিয়া বিচাৰি লওঁ মোৰ যোনটো নাইট ক্ৰীম হয় সেইটো বিচাৰি মেলি লওঁ